नमस्कार यह मुहूर्त आन एक खबर दिबलै लैछो पंचायत जनप्रतिनिधि सकलर बाबे सुखबर मार्च माहर परा जी तेउलुके पारितोषिक पाबलै आसिल हे पारितोषिक वित्त विभागे इतिमध्ये मुकलि करि दिसे आमी जनाया सुए मुहूर्त कन्टेक समय पूर्वे एटा मन्तव्य आहिसे हे गुरुत्वपूर्ण खबर सन्दर्भत हे मन्तव्य हुनाम आमी एई मुहूर्त जनायासो जे इतिमध्ये मुकलि करि दिया होइसे पंचायत जनप्रतिनिधि सकलर दरमहा मार्च माहर परा बन्ध होय आसिल तेउलुकर पारितोषिक आरु इतिमध्ये वित्त विभागे मुकलि करि दिसे एई धन जिला परिषद आंचलिक परिषद गाव पंचायतर सदस्य सकले जे मार्च माहर परा पाबलगिया आसिल एई धन इतिमध्ये तेउलुकर हे पारितोषिक मुकलि करि दिया होइसे बुली जानिब परा गयसे आरु एई सन्दर्भत मन्तव्य करिसे मन्त्री रंजित दासे আমার হাতত আহি পৰিছে হে এক্সক্লুসিভ মন্তব্য আমি শুনাম কিন্তু তার পূর্বে জানাব বিচাৰিছো যে এটা ভাল খবৰ পঞ্চায়তৰ যি হকল জনপ্ৰতিনিধি থাকে জিলা পৰিষদৰ সদস্য আঞ্চলিক পৰিষদৰ সদস্য গাঁও পঞ্চায়তৰ সদস্য তেওঁলোকৰ বাবে এটা ভাল খবৰ যে তেওঁলোকৰ যি মার্চ মাহৰ পৰা যি তেওঁলোকে পাৰিতোষিক পাবলগীয়া আছিলে সেই পাৰিতোষিক বিত্ত বিভাগে মুকলি কৰি দিছে বুলি খন্তেক সময় পূৰ্বে মন্ত্ৰী ৰঞ্জিত দাসে এটা গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে আৰু এই মন্তব্য আমাৰ হাতত আহি পৰিছে আমি সেই মন্তব্য শুনাব বিচাৰিছো এবাৰ এতিয়া এটো তেওঁলোকৰ মাৰ্চ মাহলৈ এই বকে আছিলে এটো প্ৰতি মাহে পায় এটো আচলতে আমাৰ বন্ধ হৈ আছিলে যিহেতু আমাৰ কিছু মাহৰ অকণমান সমস্যা আছিলে যাৰ কাৰণে এইটো বন্ধ হৈ আছিলে কিন্তু এতিয়া এই টকাটো মুকলি কৰি দিছে সাধারণত বহু পঞ্চায়েতত আমি দেখিছোঁ নিজৰ উৎসৰ পৰা তেওঁলোকে আচলতে বকেয়া বা তেওঁলোকে মাহিলী পৰিতোষিক ল'ব পৰা তেওঁলোকক ক্ষমতা অৰ্পণ কৰা আছে কিছু দুই চাৰিখন পঞ্চায়েত আছে তেওঁলোকে হয়তো অৰ্থনৈতিকভাৱে সবল কিন্তু যিহেতু অধিকাংশ যিহেতু অৰ্থনৈতিকভাৱে সবল নহয় সেইকাৰণে আমি বিভাগৰ পৰা পঞ্চায়তৰ গ্ৰামোন্নয়ন বিভাগৰ পৰা অসম চৰকাৰক বিত্ত বিভাগক আমি আহ্বান জনাইছিলোঁ আৰু আমাৰ আহ্বানক সঁহাৰি জনোৱাৰ বাবে আমি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক আমি আন্তৰিক ধন্যবাদ জনাইছোঁ গাঁও পঞ্চায়তৰ সদস্যসকলে যিহেতু তৃণমূলত ৰাইজৰ সেৱা কৰি থাকে এতিয়া কৰোণা কালৰ সময়তো গাঁও পঞ্চায়তৰ সদস্যসকলে বিভিন্ন ধৰণে তেওঁলোকে চেনিটাইজ কৰাকে হওক বা টাস্ক ফৰ্চ বনোৱাকে হওক বা ৱাৰ ৰুম বনোৱাৰ ক্ষেত্ৰতে হওক বিভিন্ন ধৰণে তেওঁলোকে সেৱা আগবঢ়াইছে আজি কিছুদিন আগতে আৰু সেইটোৰ কাৰণে ইতিমধ্যে আমি প্ৰায় 25 কোটি টকাৰ 23 কোটি টকাৰ আমি পুঁজি আমি মুকলি কৰি দিছিলোঁ আৰু যাৰ কাৰণে পঞ্চায়তসমূহত তেওঁলোকে এই ৰোগ প্ৰতিৰোধ কৰিবলৈ কিছু পৰিমাণে সক্ষম হৈছিলে গতিকে আমাৰ যি পৰিতোষিক যি মুকলি কৰি দিলে তাৰ বাবে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াকো ধন্যবাদ জনাইছোঁ আৰু ৰেচন কাৰ্ড সম্পৰ্কত আপুনি যিহেতু কৈছিলে 30 জুন শেষ তাৰিখ দিছিলে কিন্তু তাৰপিছতো স্বচ্ছত বহুত লোকে বা অধিকাংশ লোকে ঘূৰাই দিয়া নাছিলে এই ব্যৱস্থা কেনেকুৱা ধৰণৰ লোৱা হ'ব এতিয়া আমি 30 জুলাইৰ পিছত আমাৰ উপায়ুক্তসকল বা মহকুমাধিপতিসকলক আমি নিৰ্দেশনা দিম তেওঁলোকে ফেয়াৰ প্ৰাইজ শ্বপৰ সহযোগতে হওক গাঁও পঞ্চায়তৰ সহযোগতে হওক গাঁওবুঢ়াৰ সহযোগতে হওক যিকোনো মেচিনাৰীৰ জৰিয়তে তেনেকুৱা তালিকাসমূহ পুনৰীক্ষণ কৰাৰ কাৰণে আমি আহ্বান জনাম আৰু জিলা প্ৰশাসন বা মহকুমা প্ৰশাসনে সেইটোৰ ওপৰত স্ক্ৰুটিনি কৰিব আৰু স্ক্ৰুটিনি কৰি পেলাই যিসকলে অধিক স্বচ্ছল যিসকলে বহু ইকনমিকেলি বেনিফিটেড বা চৰকাৰী চাকৰিয়াল তেওঁলোকতো নিশ্চিতভাৱে নাম কটা যাবই তাৰোপৰিও আমি সেইসকলৰ যিসকলে যে অকণমান স্বচ্ছল 1 লাখতকৈ হয়তো ইনকাম তেওঁলোকৰ বেছি হয়তো বা 2 লাখেই হওক বা 1.5 লাখেই হওক কিন্তু বহুত এনেকুৱা ব্যক্তিও আছে চাকৰি কৰি আছে বা বহুত তেওঁলোকে ধনী মানুহ বুলিও জানে সেই ধনী মানুহসকলৰ নাম আমি বাতৰি কাকতত বিজ্ঞাপন আকাৰে বা সামাজিক মাধ্যমতে হওক বা সংবাদ মাধ্যমত আমি তেওঁলোকৰ বিজ্ঞাপন আকাৰৰ নামবোৰ প্ৰকাশ কৰোঁ আৰু এয়া আছিল মন্ত্ৰী ৰঞ্জিত দাসৰ মন্তব্য তেওঁ কৈছে যে মাৰ্চ মাহৰ পৰা যিহেতু তেওঁলোকে এই পাৰিতোষিকসমূহ পাবলৈ বাকী আছিল বা পাৰিতোষিক বন্ধ হৈ আছিল আৰু এই ক্ষেত্ৰত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক জনোৱা হৈছিল আৰু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই যি সঁহাৰি আগবঢ়াইছে এই ক্ষেত্ৰত পাৰিতোষিক মুকলি কৰি দিয়াৰ ক্ষেত্ৰত এই সহায়ৰ বাবে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক ধন্যবাদ জ্ঞাপন কৰিছে মুখ্যমন্ত্ৰীগৰাকীক মন্ত্ৰীগৰাকীয়ে আৰু লগতে
जिला परिषद सभापति उपसभापति सदस्य और आंचलिक पंचायत सभापति उपसभापति सदस्य और गांव पंचायत सभापति उपसभापति और सदस्य सकलर जी मार्च माह पारितोषिक इतिम्य वित्त विभाग मुक्ति कर दी मार्च माह पालगिया जी जी पारितोषिक दरमहा सही समूह मुक्ति कर दियार जी खबर बार्ता मंत्रीगढ़ मंत्यर जरिए प्रदान कर और पंचायत जिस प्रतिनिधि जीत मार्च माह जी पालगिया पारितोषिक समूह पा ना और पारितोषिक इतिम्य मुक्ति कर दिया वित्त विभाग फल मंत्री रंजित दासे एक मंत्य आगे पुनः मंत्य तो आगे इतना यूर मार्च माह बके आतीमाहे पाए आसलते आम बंध जीतु आम किसु माह अक समस्या आर कारण बंध होता एक टका तो मुक्ति कर दी साधारण बहु पंचायत आम देखी निजर उत्सरपे आसलते बकया माहिली पारितोषिक लोपरा क्षमता अर्पण कर किसु दु चार पंचायत आसे अर्थनिक सबल